এইফালে আপোনালোকে দেখিব পাৰিছে আজি মই কেইডোখৰমান চাবোন প্ৰস্তুত কৰিছিলোঁ। এই চাবোনকেইডোখৰ ব্যৱহাৰ কৰিলে আমাৰ যিহেতু ৰ'দে পোৰা ছালৰ যি সমস্যা এই সমস্যাৰ পৰা সমাধান পাব পাৰিব। ছানবাৰ্ণৰ সমস্যা নোহোৱা কৰিব পৰাকৈ কেইডোখৰমান চাবোন আজি মই ঘৰতে প্ৰস্তুত কৰিলোঁ আৰু এই চাবোনকেইডোখৰ মইনো কেনেদৰে প্ৰস্তুত কৰিলোঁ তাকেই আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ। আহকচোন তেনেহ'লে। নমস্কাৰ বন্ধু বান্ধৱীসকল, কাকলি দৃষ্টি ব্লকৰ অন্য এটি ভিডিঅ'লৈ মই কাকলি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে, আমিও ভালে কুশলে আছোঁ। আজি হৈছে মঙলবাৰ আৰু আজি এতিয়া পিছবেলাৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আজি মই কেইডোখৰমান চাবোন প্ৰস্তুত কৰিছিলোঁ আৰু এই চাবোনকেইডোখৰ কেনেধৰণে বনালোঁ তাকে আপোনালোককো অকণমান দেখাওঁ বুলি ভাবিছোঁ। যিহেতু এইকেইদিন খুব গৰম পৰিছে আৰু গৰমত এতিয়া বাহিৰলৈ ওলাওঁতে মেলোঁতে ঘৰৰ ভিতৰতেতো সোমাই থাকিব নোৱাৰোঁ। তো এতিয়া ল'ৰা ছোৱালী স্কুলৰো খুলিলে তেহেঁতৰ লগতো ওলাই মেলি যোৱা হৈছেই চাগে, আৰু সেইকাৰণে ভাবিলোঁ একেবাৰে ছালবিলাক পুৰি ক'লা হৈ গৈছেগৈ। সেইকাৰণে ছানবাৰ্ণৰ সমস্যাৰ সমাধান কৰিবৰ বাবে মই আজি ঘৰতেই দুটা টাইপৰ চাবোন প্ৰস্তুত কৰিছিলোঁ আৰু এই চাবোনকেইডোখৰ কেনেধৰণেও বনালোঁ আপোনালোককো অকণমান দেখাওঁ বুলি ভাবিলোঁ। তো এনেদৰে আপোনালোকেও কিবা এটা শিকিব পাৰিব আৰু এনেদৰে আপোনালোকেও ঘৰতে কেইবিধমান সামগ্ৰীৰে ঘৰতে হোমমেড চব প্ৰস্তুত কৰি ল'ব পাৰিব আৰু ঘৰতে গা ধোওঁতে নিজৰ ছালখনৰ যত্ন ল'ব পাৰিব। তো এনেদৰে নিজৰ ছালৰ যত্ন লোৱাটো খুবেই প্ৰয়োজনীয় হৈ পৰিছে আৰু এতিয়া যিহেতু একেবাৰে গৰমত মানুহ থাকিব নোৱাৰা অৱস্থা, ইমানেই গৰম পৰিছে হয়তো, সেইকাৰণে আজি মইনো এইকেইডোখৰ চাবোন কেনেদৰে বনালোঁ আহকচোন দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু চাই থাকিব। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে এটা লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইফালে এইকেইডোখৰ চাবোন মই উলিয়াই লৈছোঁ, মূলকেইটাৰ পৰা উলিয়াই এনেদৰে প্লেটত লৈ লৈছোঁ আৰু আজি মই অমিতাৰ আৰু আলুৰ চব প্ৰস্তুত কৰিছিলোঁ। আলুৰ যিহেতু আমাৰ ছালৰ কাৰণে খুব উপকাৰী আৰু আলুৰ উপকাৰীৰ কথা মই বেলেগকৈ কোৱাৰ কোনো প্ৰয়োজন নাই চাগে, আৰু আলুৰ চব বনালোঁ। আলুৱে আমাৰ ছানবাৰ্ণৰ সমস্যা ৰোধ কৰিব পৰা ক্ষমতা আছে, সেয়েহে আলুৰ আজি মই চবত ৰূপ দি চব বনাইছোঁ। আৰু এই চব তো যদি আমি সদায় নিতৌ গা ধোওঁতে ব্যৱহাৰ কৰোঁ, স্কিনৰ কেয়াৰ কৰোঁ, তেনেহ'লে আমাৰ ছানবাৰ্ণৰ যি সমস্যা এই সমস্যা নোহোৱা হৈ যায়। মই নিজেও ব্যৱহাৰ কৰি এনেদৰে প্ৰমাণ পাইছোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখাওঁ। মই আকৌ এবাৰ এইটো মই দ্বিতীয়বাৰ বনাইছোঁ, প্ৰথমতে এবাৰ মই এনেদৰে বনাইছিলোঁ আৰু এইফালে দেখিছে দৃষ্টিয়ে আহি ওচৰত আমনি কৰি আছেহি, তাইও মানে ওলাব বিচাৰে আৰু সেইকাৰণে তাইকো দেখুৱাই দিছোঁ। তাই চুলিবিলাক ওলাইছে আৰু অলপ অলপ, আৰু এতিয়া মই এই চাবোনকেইডোখৰ হৈ গ'ল আৰু এই চাবোনকেইডোখৰনো মই আজি কেনেদৰে বনালোঁ আহকচোন দেৰি নকৰি ভিডিঅ'টো শেষলৈকে অকণমানো স্কিপ নকৰাকৈ চাব, তেতিয়াহে গোটেই চাবোনকেইডোখৰ মই কেনেদৰে বনালোঁ আপোনালোকে অকণমানো অসুবিধা নোহোৱাকৈ ঘৰতে নিজেও প্ৰস্তুত কৰি ল'ব পাৰিব। আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে মই প্ৰথমতে অমিতা এটা এনেদৰে ধুনীয়াকৈ ভালদৰে ধুই গোটাকৈ সকলো গুটিখিনি গুচাই অমিতাৰ অংক বাকলিবিলাক গুচাই ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ। আৰু এতিয়া মই এটা মিক্সাৰ জাৰত কিউব আকাৰত গোটেই অমিতাকেইডোখৰ কাটি লৈছোঁ। চাব অমিতাটো গোটাকৈ ধুই ল'ব, কটাৰ পিছত নুধুব, যদি তাত পানী লাগি থাকে তেনেহ'লে চাবোনডোখৰ কোমল কোমল হ'ব, কেতিয়াও আপোনাৰ চাবোন টান নহয়, সদায় কোমলেই হৈ থাকিব। সেই গতিকে চাবোন বনাওঁতে সদায় লক্ষ্য কৰিব লাগে যে ইয়াত কেতিয়াও পানী অলপো থাকিব নালাগে। সেইকাৰণে মই এতিয়া চাবোনডোখৰ কাৰণে অমিতাটোৰ গোটেই কোমল অংশখিনি এনেদৰে মিক্সাৰ জাৰটোত দি লৈছোঁ আৰু এতিয়া মই এই জাৰটোত গোটেইকেইডোখৰ অমিতাই ব্যৱহাৰ কৰিছোঁ। যিমান সৰহকৈ দিয়া হয় আপোনালোকে চাই ল'ব আৰু যিমানখিনি চব বেছ ব্যৱহাৰ কৰিব সিমানখিনি অনুপাতত আপোনালোকে পৰিমাণত বস্তুখিনি ল'ব। আৰু মই গোটেইখিনিয়ে পিচি ল'ম, যিখিনি ইয়াত মই অকণমানো একো নোহোৱাকৈ চাকি দিম, চাকি দিলে ইয়াৰ অকল মিহি অংশখিনিহে যাব, সেইকাৰণে মই গোটেই অমিতাটোৱে লৈছোঁ। এতিয়া মই এই মিক্সাৰ জাৰটোত অমিতাখিনি পিচি এনেদৰে চাকি ধুনীয়াকৈ এখন চাকনিৰে চাকি ইয়াৰ একেবাৰে গোটেই অকণমানো মানে গোটা অংশ নোহোৱাকৈ পিচি লৈছোঁ। আৰু এতিয়া মই দুটা টাইপৰ চাবোন বনাম বুলি কৈছিলোঁ যে আলুৰ চব বনাবৰ কাৰণে সেই একেটো মিক্সাৰ গ্ৰাইণ্ডাৰতে মই আলুকেইডোখৰ ধুনীয়াকৈ আলুকেইটা বাকলি গুচাই লৈছোঁ।
আৰু এতিয়া মই একিডখৰ এনেকৈ কিউব আকাৰত কাটি মিক্সাৰ গ্ৰাইণ্ডাৰটো দি লওঁ। দি মই এই গোটেইখিনি মিক্স কৰি একেই পদ্ধতিত ধুনীয়াকৈ মই এনেদৰে চাকি ল'ম। আৰু ইয়াত মই অকণমান এল'ভেৰা আৰু দি দিছিলোঁ, এল'ভেৰা জেল তাত মই ব্যৱহাৰ কৰিছিলোঁ। আৰু এইফালে ধুনীয়াকৈ গোটেইখিনি মই এনেদৰে উলিয়াই ল'লোঁ। আলুখিনিও ধুনীয়াকৈ চাকনিৰে চাকি ইয়াৰ অকল ৰসখিনিহে ব্যৱহাৰ কৰিছোঁ, বাকী যিখিনি খহটা অংশ সেইখিনি মই ব্যৱহাৰ কৰা নাই। আৰু এইফালে চাবোন বনাবৰ কাৰণে প্ৰথমেই লাগিব যিহেতু চ'প বেছ, আৰু ইয়াত মোৰ আধা কেজি চ'প বেছ আছে, এইটো চিলিকন মোল্ড। ইয়াত চাবোন বনাবলৈ একেবাৰে সহজ হয়। আৰু যদি আপোনালোকে প্ৰয়োজন হয় ধুনীয়াকৈ আইচক্ৰীমৰ বাতিটো বনাব পাৰি, মই আইচক্ৰীমৰ বাতিটো আপোনালোকক চ'প বনাই দেখুৱাম। আৰু এতিয়া মই ধুনীয়াকৈ চ'প বেছডোখৰ এনেদৰে খুলি লৈছোঁ, আৰু চ'প বেছডোখৰ খুব কোমল হয় গতিকে কাটিবলৈ কোনো অসুবিধা নহয়। সেইকাৰণে ধুনীয়াকৈ মই এতিয়া এই চ'প বেছডোখৰ কাটি লৈছোঁ। প্ৰায় ইয়াত মই ডেৰশ গ্ৰামকৈ মই দুটা ভাগ কৰিছোঁ। 200 গ্ৰামকৈ নাই লোৱা যিহেতু মই কমকৈ বনাম, দুটা টাইপৰ আঠ পিচ বনাম। 8 পিচৰ কাৰণে মই প্ৰায় 150 গ্ৰামকৈ 300 গ্ৰাম মই চ'প বেছ ব্যৱহাৰ কৰিছোঁ। আৰু 200 গ্ৰাম চ'প বেছ মই ধুনীয়াকৈ ইয়াত ৰাখি দিম। তো এইফালে মই প্ৰায় 300 গ্ৰামমানৰ চ'প বেছ এনেদৰে কাটি লৈছোঁ। মই আন্দাজ মতে কাটি লৈছোঁ, আপোনালোকে ইচ্ছা কৰিলে জোখ কৰিও কাটিব পাৰে। তো এয়া যিমান সৰুকৈ আপোনালোকে কি কাটিব সিমান সোনকালে চ'প বেছখিনি গলিবলৈ সুবিধা হয়। সেইকাৰণে ধুনীয়াকৈ এনেদৰে মই একেবাৰে সৰু সৰুকৈ কিউব আকাৰত কাটি লৈছোঁ, আৰু কাটি বৰ ভাল লাগে। সেইকাৰণে কাটিবলৈ একো অসুবিধা নহয়, ধুনীয়াকৈ কাটিলে আপোনালোকৰ কাটিয়ে থাকিবলৈ মন যাব, যিহেতু কাটিবলৈ অকণমানো কষ্ট নহয়। এইটো এটা ভাগত মই ভাগ কৰি লৈছোঁ, এইখিনি মই অমিতাৰ চ'পৰ কাৰণে ভাগ কৰি লৈছোঁ। আৰু এতিয়া এইফালে কাটি থকাডোখৰত মই আলুৰ যিটো চ'প বনাম তাৰ কাৰণে ব্যৱহাৰ কৰিম। তো সেইকাৰণে মই একেলগে কাটি লৈছোঁ, দুটা ভাগত ভাগ কৰি সমান সমান পৰিমাণত ভাগ কৰি লৈছোঁ। নহ'লে যদি আপোনালোকৰ চ'প বেষ্টৰ পৰিমাণবোৰ কম হয় আপোনাৰ বস্তুখিনিতকৈ, তেনেহ'লেও চাবোনবিলাক একেবাৰে কোমল কোমল হ'ব, টান নহ'ব। সেই গতিকে মই সম্পূৰ্ণ দুটা ভাগত ভাগ কৰি সেয়া ধুনীয়াকৈ লৈ লৈছোঁ। আৰু এতিয়া মই এটা পাত্ৰ লৈ ল'ম, যিটো আপোনালোকৰ যিহতে গলাবলৈ সুবিধা হয় সিহঁতে আপোনালোকে গলাব পাৰে। মই এটা মাগ লৈ লৈছোঁ যিটো মই মগটোতে গলাবলৈ অকণমান সুবিধা পাওঁ। সেই গতিকে এই মগটোতে মই চ'প বেছখিনি ইয়াত ঢালি দিছোঁ। আৰু চ'প বেছখিনি সদায় ডাবল বইলাৰ মেথডত আপোনালোকে গলাব লাগিব। মই গেছত পানী গৰম কৰি থৈছোঁ এটা চচপেনত, আৰু ইয়াতে মই এতিয়া এই মাগটো দি দিমগৈ। প্ৰায় 2 মিনিট নালাগে, 1.5 মিনিটমান সময়ৰ ভিতৰতেই চ'প বেছটো গলি একেবাৰে ধুনীয়া হৈ যাব। আৰু এইফালে মই চিলিকন মোল্ডটো চ'প মোল্ডটো এনেদৰে ৰেডি কৰি লৈছোঁ। আৰু এতিয়া মই এই আলু আৰু এই অমিতাৰ দুইখিনি যিখিনি মিশ্ৰণ মই তৈয়াৰ কৰি লৈছিলোঁ ধুনীয়াকৈ চেকি মেলি, সেইখিনিত মই ভিটামিন ই কেপচুল দুটা ব্যৱহাৰ কৰিছোঁ। ভিটামিন ই কেপচুল আমাৰ স্কিনৰ কাৰণে ভাল, আৰু ভিটামিন ই আমাৰ যিকোনো চ'পত থাকিবই লাগে। আৰু এইফালে প্ৰায় 1.5 মিনিটৰ ভিতৰতে মোৰ চ'পখিনি বেছখিনি গলি গ'ল। আৰু ইয়াত মই আলুৰ যিখিনি ৰস আৰু ভিটামিন ইৰ কেপচুল মিহলাই থৈছিলোঁ সেইখিনি মোলকেইটাত ঢালি ল'লোঁ। আৰু একেটা পাত্ৰতে মই যিখিনি মানে মই চ'প বেছ কাটি থৈছিলোঁ সেই চ'প বেছখিনিও সেই একেটা পাত্ৰতে মই এনেকৈ লৈ লৈছোঁ। আৰু এতিয়া মই একেই প্ৰচেছতে মই গলিবৰ কাৰণে ৰাখি দিছোঁ গৰম পানীখিনিৰ ওপৰত। আৰু ইয়াত মই 4টা আইচক্ৰীমৰ যিকেইটা আমাৰ এতিয়া গৰমৰ দিনত খোৱা হয় আইচক্ৰীম খোৱা হয়েই, আইচক্ৰীমৰ বাতিকেইটা আপোনালোকে পেলাই নিদিও এনেদৰে চাবোন বনাবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াত মই অকণমান তেল ঘঁহি লৈছোঁ যিহেতু চাবোনডোখৰ একেবাৰে লাগি নধৰিবৰ কাৰণে। সেইকাৰণে এইফালে দেখিছে ধুনীয়াকৈ ইয়াতো চ'প বেছখিনি গলি ৰেডি হৈ গ'ল। ইয়াত মই ইয়াৰ অমিতাৰ যিখিনি পেষ্ট বনাই থৈছিলোঁ ভিটামিন ই কেপচুল দি, সেইখিনিও মই ধুনীয়াকৈ ইয়াত দি এনেদৰে সম্পূৰ্ণ এটা মিহি পেষ্ট বনাই ল'লোঁ। আপোনালোকে বনাওঁতে লক্ষ্য কৰিব যে কোনো ধৰণৰ গোটা গোটা অংশ নাথাকে। আৰু এতিয়া এইখিনি কাম কৰোঁতে বৰ খৰধৰ কৰিব লাগে, নহ'লে চ'পখিনি মানে ধুনীয়াকৈ টান হ'বলৈ আৰম্ভ কৰিয়ে দিব। সেইকাৰণে পটাপট মই ইয়াত যিকেইটা মই বাতি ৰেডি কৰি থৈছিলোঁ সেই বাতিকেইটাত মই চ'প বেষ্টৰ যিখিনি মিশ্ৰণ বনাই থৈছোঁ সেইখিনি মই ইয়াত ঢালিবলৈ আৰম্ভ কৰিছোঁ। আৰু সমান পৰিমাণে গোটেইকেইটা বস্তুত আপোনালোকে সমান পৰিমাণৰ নিৰ্দিষ্ট জোখমতে ধুনীয়াকৈ এনেদৰে ঢালি ল'ব।
মই এটা আলু সোপ মই সিলিকন মোল্ডত বনাইছো আৰু অমিতাৰ যিটো সোপ বনাইছো হেতু মই এনেদৰে আইসক্রিমৰ বাটিতে বনাইছো আৰু আইসক্রিমৰ বাটিত বনোৱা সাবুন কিডখ দেখিবলৈ খুব বেছি ধুনিয়াহে হয় সিলিকন মোল্ডত কৰো হে কাৰণে মই বেছিভাগ আইসক্রিমৰ বাটিত বনোৱা সাবুন কিডখ দেখিবলৈ ভাল দেখো আৰু সেইবাবে মই ধুনিয়া কৈ এতিয়া এনেদৰে সোপ কিডখ ইয়াত ঢালি ৰেডি কৰি ললো আৰু ইফালে আৰু এখন প্লেট লৈ লৈছো তাত মই যিকেইডোখৰ আলু চপৰ কাৰণে চিলিকন মোল্ডটোত ঢালি আৰু এতিয়া মই এই গোটেইকেইটা চিলিকন মোল্ড আৰু বাকী দুইখন ট্ৰে ফ্ৰিজত ৰাখি দিম প্ৰায় ডেৰ ঘণ্টা সময়ৰ বাবে ডেৰ ঘণ্টা সময়ৰ পিছত এই চাবোনকেইডোখৰ টান হৈ যাব ফালে আৰু এইফালে প্ৰায় ডেৰ ঘণ্টা সময়ৰ পিছত মই চপকেইডোখৰ উলিয়াইছোঁ দেখিছে ধুনীয়াকৈ চপকেইডোখৰ টান হৈ পৰিছে মোল্ডটোৰ পৰা একেবাৰে লৰচৰ হোৱা নাই টান হৈ গৈছে আৰু এয়া হৈছে এই ৰেড কালাৰৰ মোল্ডটোত থকা চপকেইডোখৰ হৈছে পটেটো চপ হোমমেড পটেটো চপ যিটো ছানবাৰ্ণ সমস্যা সমাধান কৰিব পৰা এটা ভাল এডোখৰ ভাল চপ যিডোখৰ মই নিজেও ব্যৱহাৰ কৰোঁ সেই গতিকে আজি আপোনালোককো দেখুৱালোঁ আপোনালোকেও এনেদৰে ঘৰতে প্ৰস্তুত কৰি ল'ব পাৰিব এতিয়া যিহেতু খেতিপথাৰৰ সময় আৰু খেতিপথাৰত ৰুই মেলি আহিও আমাৰ ছালবিলাক একেবাৰে ৰ'দে পুৰি কোলা হৈ যায় যিডোখৰ অংশ ঢাক খাই থাকে সেইডোখৰ অংশৰ কালাৰটো বেলেগ আৰু যিডোখৰ অংশ ওলাই থাকে সেয়াৰ কালাৰটো বেলেগ হৈ যায় সেই গতিকে প্ৰতিটো আমাৰ স্কিনৰ কাৰণে কিমান উপকাৰী তাক আমি বেলেগকৈ কোৱাৰটো কোনো প্ৰয়োজন নাই তো এইফালে দেখিছে মই গোটেইকেইডোখৰ চাবোন মোল্ডটোৰ পৰা এনেদৰে উলিয়াই লওঁ দেখিছে এয়া মই গোটেইকেইডোখৰ এনেদৰে উলিয়াই দেখুৱাই আছোঁ আপোনালোকক চাই থাককচোন ভিডিঅ'টো শেষলৈকে আশা কৰোঁ ভিডিঅ'টি আপোনালোকে নিজেও এনেদৰে বনাই ল'ব পাৰিব শেষলৈকে চালে এয়া পটেটো চপকেইডোখৰ ওলাই মোৰ হৈ গৈছে আৰু এতিয়া মই আইচক্ৰীমৰ বাটিত যে প্ৰস্তুত কৰিছিলোঁ অমিতাৰ চপকেইডোখৰ সেই অমিতাৰ চপকেইডোখৰ উলিয়াওঁতে আপোনালোকে চাব দেই চিলিকন মোল্ডত উলিওৱা চপকেইডোখৰতকৈ আইচক্ৰীমৰ বাটিত বনোৱা চপকেইডোখৰ বেছিহে ধুনীয়া হয় গতিকে এনেই চিলিকন মোল্ডটোত ব্যৱসায় ভিত্তিত কৰিলে চিলিকন মোল্ডটোত প্ৰয়োজন হয় যদি এনেই ঘৰতে প্ৰস্তুত কৰিবলগীয়া হয় তেনেহ'লে এনেদৰে আইচক্ৰীমৰ বাটিৰ চপডোখৰ বেছি ধুনীয়া হয় দেখিবলৈ আৰু এটা ডিজাইনো উঠে ধুনীয়াকৈ খুব ধুনীয়া হয় আৰু এৰুৱাওঁতেও একো অসুবিধা নহয় অকণমান এনেদৰে হেঁচি লৈ ধুনীয়াকৈ টেপ কৰি দিলেই চাবোনডোখৰ ওলাই পৰে তো মই এনেদৰে গোটেই চাৰি পিচ চাবোন এনেকৈ উলিয়াই লৈছোঁ আৰু এতিয়া মই আপোনালোকক দেখুৱাম এখন প্লেটত গোটেই চাবোনকেইডোখৰ কেনেকুৱা হ'ল এই হোৱাইট কালাৰডোখৰ হৈছে পটেটো চপ ছানবাৰ্ণ সমস্যা ৰোধ কৰিব পৰা আৰু বাকীডোখৰ হৈছে অমিতাৰ চপ যিডোখৰ আমাৰ ছালৰ কাৰণে খুবেই প্ৰয়োজন আৰু এইফালে পটেটো আৰু অমিতাৰ পাপায়া আৰু পটেটো চপকেইডোখৰ ধুনীয়াকৈ এনেদৰে এখন প্লেটত মই সজাই লৈছোঁ আপোনালোকক দেখুৱাবৰ বাবে তো কেনেকুৱা লাগিছে চাবোনকেইডোখৰ দেখিবলৈ কমেণ্ট কৰি জনাব আৰু আপোনালোকেও এনেদৰে বনাই ব্যৱহাৰ কৰি সুফল পাব বুলি আশা কৰিলোঁ আশা কৰোঁ ভিডিঅ'টি চাই ভাল পালে আৰু যদি ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে এটা লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহোঁ বাই বাই আকৌ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে জয়া অসম।